গাইজ ৱেলকাম বেক টু মাই চেনেল সো আৰু এটা ব্লগলৈ স্বাগতম জনালোঁ আৰু আজি হৈছে 31 মে আৰু মেটো অৱশ্যে সবাই জানে মোৰ বাৰ্থডে মান্থ হয় সো আজি বাৰ্থডে মান্থৰ সমাপ্তি ঘটিব সো ভাবিলোঁ কি এটা ব্লগ বনাই দিওঁ মানে একদম ধুনীয়াকৈ এণ্ড কৰি দিওঁ সেইকাৰণে ব্লগটো ষ্টাৰ্ট কৰিলোঁ আৰু এতিয়া হৈছে মৰ্ণিং মই আপোনালোকক ৱেডাৰটো দেখাইছোঁ আজি বহুত ধুনীয়া হয় সো ঠিক আছে ব'লো সো গাইজ আজি বতৰটো বহুত ধুনীয়া মানে ৰাতিপুৱা উঠিয়েই যেতিয়া বৰষুণৰ মাতটো শুনিছোঁ মোৰ একদম মনটো ভাল লাগি গৈছে বিকজ এইকেইদিন ইমান গেলা ৰ'দ দিছে মই কি ক'ম আৰু সো দেখিবই পাৰিছে পুৰা গ্ৰীনেৰী গ্ৰীনেৰী হৈ আছে আৰু ইয়াত দেখালে ইমান ভালকৈ গম নাপায় বৰষুণ দিছে বুলি বাট ইয়াতে গম পাইছে অভিয়াছলি ন এইবোৰ গোটেই মানে গোটেই ভিজি আছে সো বহুত ভাল লাগিছে আজি মই প্ৰে কৰি আছিলোঁ যেন বৰষুণ দিয়ক আৰু ভগৱান নে মেৰি চুনলি ভেৰি হেপ্পী হে গাইজ সো এতিয়া অলপমান ৰুমত বহি আছোঁ এনেই আৰু মানে একচুৱেলি ৱেডাৰটোৰ এনজয় কৰি আছোঁ মই অলপ পিচফুলি অকলে বহি আৰু এতিয়া 11টামান বাজিবলৈ চাগে 10:05 আছে সো ৰাতিপুৱা হৈ আছে বা দেখিছে ৰুমটো কিমান আন্ধাৰ সো ৱেডাৰটো আপোনালোকে গমেই পাইছে কেনেকুৱা হ'ব একদম ধাৰাষাৰ বৰষুণো দিয়া নাই বাট তথাপিও দি আছে নন ষ্টপ সো বহুত ভাল লাগিছে আজি দিনটো চাগে ভাল যাব আৰু ভিডিঅ'টো ৰখাই দিলোঁ কাৰণ আপোনালোকে লাষ্টত অকণ ভালকৈ শুনকচোন ভণ্টিয়ে জানো কি কাৰণত এনে এনে চিঞৰিছে সেই গাইজ সো এতিয়া অলপ ওলাই আহিছোঁ মানে কি বাৰাণ্ডাতে আছোঁ মানে ৰুমৰ পৰা বিকজ ভিতৰত আছিলোঁ ভিতৰত টিউশ্যনো হৈ আছে সো অলপমান কৰাই মেলি মই এতিয়া ওলাই আহিছোঁ আৰু এজ ইউজুৱেল এতিয়াও বৰষুণ দি আছে আৰু আইতা মই মানে আইতাক কৈছোঁ আইতা তুমি কিয় ওলাই আহিছে এতিয়া ন বৰষুণ দিছে আইতাই কৈছে বৰষুণত তিতিবলৈ আইতাৰ ভাল লাগে আৰু মানে বাৰিষাত বোলে বৰষুণত নিতিনো কি কৰিব সেইকাৰণে আৰু এয়া আইতা তুমি ভিডিঅ'ত আছা ভিডিঅ' কৰিছোঁ তোমাক আইতাৰ ইমান লাজ আহিছে এইগৰাকীও আমাৰ আলু পকৌড়া আলু পনীৰ লাঞ্চ কৰিম বস্তুবোৰ ইয়াতে অলপ চলপকৈ অনা হৈছে আৰু ভণ্টিয়ে এতিয়া খাই আছে আমাক এৰি এৰি অলৰেডি একো বাহাই নাই এতিয়া খালেই তাৰপিছত লাঞ্চটো কৰি লওঁ তাৰপিছত ৰেষ্ট ল'ম চাগে বাট আপোনালোকক লগ পাইহে গাইজ এতিয়া লাঞ্চ কৰা হৈ গ'ল আৰু এতিয়া বিচনাত আছোঁ অভিয়াছলি এনেকৈ দেখিলে আপোনালোকে গম পাই যায় মুখখন নেদেখাওঁ আৰু বিচনাত আছোঁ যে সো এতিয়া অকণমান আপোনালোকে জানে মই মোবাইলে চলাম আৰু যদি হয় অলপমান ৰেষ্ট ল'ম তাৰপিছত আপোনালোকক ইভিনিং লগ পাই আছোঁ আহি গ'লোঁ সো উঠিলোঁ উঠিলোঁ মানে হোৱাটো নাছিলোঁৱেই কিন্তু বিচনাতটো আছিলোঁ সো বিচনাৰ পৰা উঠি গ'লোঁ আৰু দুখৰ কথা এয়াই যে বৰষুণ ৰখি গ'ল আৰু মানে বৰষুণটো ৰখি যোৱাৰ ঘপককৈ মোৰ মানে এতিয়া গুপগুপনি উঠিলে মানে মোৰ গৰম উঠিছে আৰু মানে ভাবি থকা হৈ যাওঁ গৰম দিন আহিলে মোৰ গৰম মানে উঠিছেই মোৰ এতিয়া আৰু আৰু সো এতিয়া চাহ তাহ খাম বিকজ ইভিনিং হয় ইভিনিংটো চাহ খোৱা হয় এতিয়ালৈকে বাহিৰত যোৱা নাই মানে মই গম পাইছোঁ ন বৰষুণটো ৰখি গৈছে মই বাহিৰত যাব ইচ্ছা যোৱা নাই আৰু মানে
গোটেই দিনটো বাহিরত এনেকুৱা মানে বাহিরত উলালে ইমান ভাল লাগি আছিলে, একদম ঠাণ্ডা চেঁচা বতাহ। এতিয়া উলালে আৰু একদম গুপগুপাই গৰম এটা উঠিব আৰু কি কৰিম। মোৰতো মানে বিছনাৰ পৰা উঠিবই মন মানে মন যোৱা নাছিলে, কিবা এলাহ লাগি আছিলে, কিন্তু উঠিবতো লাগিবই বিকজ ইভিনিং হৈছে আৰু সেয়াই আৰু। চ' চাহ তাহ খালোঁ, অলপ বাহিৰলৈও গ'লোঁ, কিন্তু কেমেৰাটো লগত লৈ যোৱা নাই, এনেই অলপ খোজ চোজ কাঢ়িলোঁ আৰু। আৰু আজি ৰাতি চাগে খিচিৰি খাম, চ' সেইকাৰণে মই দিনৰ কাৰণে ৰখি নাথাকোঁ, মই ব্লগটো ইয়াতে এণ্ড কৰি দিম। বিকজ মই পূৰা ভাবি থৈছোঁ যে যিমানটো পচিবল হয় মই কালিয়ে ব্লগটো আপলোড কৰিম। চ' আজি এডিটিঙত মোৰ টাইম লাগিব, সেইটো অভিয়াছলি মই ৰাতি কৰিম বা এতিয়াৰ পৰা অলপ অলপ ষ্টাৰ্ট দিম। চ' সেইকাৰণে ব্লগটো এটা শেষ কৰোঁ বুলি ভাবিলোঁ। আৰু নেক্সট ব্লগটো এতিয়াই ক'ব নোৱাৰোঁ, বা ব্লগ বা ভিডিঅ' এতিয়াই ক'ব নোৱাৰোঁ, বিকজ মোৰ এক্সাম আহি আছে। চ' মই কেনেকৈ এৰেঞ্জ কৰিম মই আপোনালোকক নিশ্চয় জনাম যদি এইটো বিষয়ে মই ভাবোঁ। চ' মানে নেক্সট ভিডিঅ' বা ব্লগত মই জনাই দিম। চ' তেতিয়াহ'লে যদি আশা কৰোঁ যে আপোনালোক এই ব্লগটোত একদম আৰম্ভণিৰ পৰা শেষলৈকে মোৰ লগত আছে, চাইছে আৰু আপোনালোকৰ ভাল লাগিছে, আৰু যদি ভাল লাগিছে আপোনালোকে লাইক শ্বেয়াৰ কমেণ্ট, আৰু যদি আপোনালোক মোৰ চেনেলত প্ৰথমবাৰৰ কাৰণে আহিছে চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি যাব, ছাপোৰ্ট কৰি যাব, আৰু ওচৰতে থকা বেল আইকনটো ক্লিক কৰি দিব যাতে আপোনালোক নটিফাইড হৈ থাকে মই যেতিয়াই ভিডিঅ' বা ব্লগ দিওঁ, যাতে আপোনালোকে চেক কৰি থাকিব লগা নহয় আৰু। চ' ঠিক আছে, তেতিয়াহ'লে আজিৰ কাৰণে আহিছোঁ, ষ্টে হেল্ডি, বি হেপ্পী, পিচ, আদিঅ'ছ।